নমস্কাৰ, খাৰ খোৱাৰ আন এটি নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি চেলেঞ্চত ভাত, মুৰ্গীৰ মাংস, লগত এক্সট্ৰা গ্ৰেভি আছে, তিয়ঁহ আছে, পিঁয়াজ, নেমু আৰু কেঁচা জ্বলা আছে। খাই মজা লাগিব, গতিকে বৰ বেছি দেৰি নকৰোঁ, চেলেঞ্চটো আৰম্ভ কৰোঁ। আপোনালোকে চাই থাকক কোন হাৰিব, কোন জিকিব। 1, 2, 3 ষ্টাৰ্ট। তো গাইছ, মোৰ আগত খোৱা হৈ গ'ল, তো মই এযোৰ আহিলোঁ। তো গাইছ, খানাটো খাই বহুতেই বেছি ভাল লাগিল, আঞ্জাটো ধুনীয়া তেজ হৈছে, খাই মজা লাগছে,
যদি ভিডিওটো ভাল লাগিল তেন্তে লাইক কৰিব লগতে ভিডিওটো শেয়ার কৰি দিব আৰু আমাৰ চেনেলটো সাবস্ক্রাইব কৰি দিব।